নমস্কার বন্ধুসকল, কি খবর? আশা করো সকলোৱে ভালে আছে। আজি আমি এই ভিডিওটো শিকিম, মানে আমি দেখিম মই কি কি পেইন্টিং কৰিছোঁ, মই যোৱা 2 বছৰ 1 বছৰৰ পৰা কি কি পেইন্টিং কৰি গৈ আছোঁ। অলপ কিছু পৰিমাণ হয়তো আপোনালোকক মই শ্বেয়াৰ কৰিম, মই কি কি পেইন্টিং কৰিছোঁ আৰু তাৰ পেইন্টিঙত কি কি ব্যৱহাৰ কৰিছোঁ, কি কি পেঞ্চিল ইউজ কৰিছোঁ, সেইবোৰ আপোনালোকক জাষ্ট অলপ নৰ্মেলি দিম। যদি আপোনালোকে এই ভিডিঅ' চাই বা এই পেইণ্টিংবোৰ চাই, ছবিবোৰ চাই যদি আপোনালোকে কয় কমেণ্টত যে মোকো শিকাওক, তেতিয়াহ'লে মই নেক্সট ভিডিঅ'ত আপলোড দিয়াৰ চেষ্টা কৰিম, ঠিক আছে? আৰু কোনোবা এনেকুৱা মানুহ হ'ব পাৰে যিবোৰ মানুহে মানে পেইণ্টিং ভাল পায়, তেখেতসকলৰ ঘৰত ৱালে ৱালে সজাই ৰাখিব বিচাৰে, সেইবোৰ ব্যক্তিয়ে মোক কণ্টেক্ট কৰিব পাৰে, মই সেইবোৰ ব্যক্তিৰ কাৰণে মই স্পেচিয়েল পেইণ্টিং বনাই দিব পাৰিম। গতিকে বেছি দেৰি নকৰি আমি পেইণ্টিংবোৰ চাওঁ, ঠিক আছে? এতিয়া চাওক, মোৰ ওচৰতে পেইণ্টিংবোৰ আছে। এতিয়া আমি কেমেৰাটো অলপ এনেকৈ ওচৰত লওঁ, এটা মিলাই লওঁ, বেয়া নহ'ব দেই, এটাই কেমেৰা, সেইকাৰণে এটা কেমেৰাটি কৰি আছোঁ বাৰু। এয়া মই পেইণ্টিংবোৰ দেখাম আপোনালোকক, চব ইয়াতে অলপ মিলাব লাগিব, ঠিক আছে? এতিয়া এইটো পেইণ্টিং, এইটো অলপ অলপ কৰিছোঁ, এইটোৰ পিছত দেখাম মই আধাটো কেনেকৈ কৰি আছোঁ, মই দেখাম, অলপমান দেখাই দিওঁ কেনেকৈ ছেটিং কৰোঁ মই নকৰোঁ, ঠিক আছে? এতিয়া কথা হ'ল পেইণ্টিংবোৰ এইটো মোৰ, ঠিক আছে? এতিয়া প্ৰথম পেইণ্টিংটো আমি ষ্টাৰ্ট কৰিম, প্ৰথম পেইণ্টিংটো আমি ষ্টাৰ্ট কৰিম এতিয়া। তো সেই পেইণ্টিংবোৰ কেনেকৈ কি কৰিব লাগে আমি দেখাম, ঠিক আছে? তো এতিয়া ষ্টাৰ্টিং, প্ৰথম পেইণ্টিং ৰেডি, 1, 2, 3 এইটো চাওক। এইটো আপোনালোকে চাইছিল চাগে, মাৰি মাৰি ফিল্ম এটা আছে, মাৰি। তো এই মাৰি ফিল্মৰ হিৰো হিৰোইন দুজনক বনাইছোঁ। ইয়াতে মই এইটো এইটো এটা প্লাষ্টিকৰ কাভাৰ হয়, মানে কাভাৰ মানে কি কয়, A4 চাইজ প্লাষ্টিকৰ কাভাৰ হয়, আৰু এইটো পেপাৰত মই ছবি আঁকিছোঁ। পেপাৰটো জাষ্ট যাতে মই আৰ্টটো বেয়া নহয় সেইটো কাৰণে মই ইয়াতে আপোনালোকৰ প্লাষ্টিকত সোমাই দিছোঁ আৰু আৰ্টবোৰ যাতে ছেফ থাকে। তো এই আৰ্টবোৰ খুলি দিলে ঠিক এনেধৰণৰ হয় আৰু দেখাত বেছি ভাল হয়, ঠিক আছে? এয়া তো আপোনাৰ বেছি খুলি দেখাওক, নহ'লে লেতেৰা হ'ব। তো ইয়াতে মই ঢাকি দিলোঁ। তো নেক্সট এইটো কোন হয়, এইটো শ্বাহৰুখ খান, শ্বাহৰুখ খানক বনাইছোঁ। ইয়াতে মোৰ ছিগনেচাৰ আছে অজয় সরকার, ঠিক আছে? যদি আপনাদের যদি আপনাদের এই পেইন্টিংবোৰ বিচাৰে তেন্তে মোক কমেন্ট কৰিব, মই পেইন্টিংবোৰ দি দিম, হ্যাঁ? আর যদি কোনোবাই বিচাৰে যে মোৰ চেহারাটো আঁকি দিব লাগে, তেন্তে মই চেহারাবোৰ আঁকি দিম, ঠিক আছে? আর এইটো চাওক, এইটো আমি বনাইছোঁ অলপ জাস্ট রিয়েলিস্টিক টাইপ বনাই দিছোঁ। তো এই রিয়েলিস্টিকটো কেনেকৈ বনায় আমি পেইন্টিংবোৰ শিকাব পাৰিম। যদি আপনাদের কিবা শিকিব বিচাৰে কেনেকৈ পেইন্টিং বনায়, সেনেকৈ মই শিকাব চেষ্টা কৰিম, ঠিক আছে? এইটো হ'ল কথা, আপোনাৰ পেঞ্চিলটো দেখাই দিওঁ আগৰ আৰ্টটো, ঠিক চাব পাৰিছে, এনেকৈ বনাইছোঁ, ঠিক আছে? পেইণ্টিং বেছি নকৰোঁ। এইটো হ'ল কোন, শাহিদ কাপুৰ, শাহিদ কাপুৰৰ পেইণ্টিং বনাইছোঁ। আপোনালোকে চিনি পাইছে নাজানো, কিন্তু বেখেয়ালি এনেকৈ যে গান এটা আছে যে, সেইটোৰ ফিল্মৰ ওপৰত বনাইছোঁ এইটো, ঠিক আছে? এইটো মানে বৰষুণৰ বৰষুণ নহয় চৰি, এয়া যেতিয়া গা ধুই আছিল, গা ধোৱাৰ সময়ত তাৰমানে এনেকুৱা চিন ক্ৰিয়েট কৰিছে, তেতিয়া সেই চিনটোৰ পৰা চাই মই ছবি আঁকিছোঁ, ঠিক আছে? বেয়া নহ'ব, মই কাহি হৈ আছে অলপ। তাৰপিছত আপোনাৰ এইটো এইটো এনে পেইণ্টিং কমিশ্যন ৱৰ্ক বনাব দিছিল, কমিশ্যন ৱৰ্ক চাওক অলপ ভালকৈ। তো পেইণ্টিংবোৰ মই এইটো খুলি দেখাওঁ অলপ, এইটো চাওক পেইণ্টিং, ঠিক আছে? অলপ লাইটৰ কাৰণে এনেকৈ জিকজিক মাৰি আছে, এইটো পেইণ্টিং, এইটো পেপাৰ, অঁ কি পেপাৰত কৰিছোঁ বহুতে কমেণ্ট কৰিব পাৰে আপোনালোকে। এইটো পেপাৰ হ'ল 180 GSM আইভৰি পেপাৰত কৰিছোঁ, ঠিক আছে? 180 GSM আইভৰি পেপাৰ, আৰু মোৰ ছিগনেচাৰ চাগে তাতে উল্টাকৈ দেখাই আছে, কিন্তু উপায় নাই, কেমেৰাটোৰ কাৰণে এনেকৈ হৈছে চাগে, গম নাপাওঁ, মই ভিডিঅ'টো চাই আছোঁ যে উল্টা দেখাই আছে, তো কথা নাই। তো এতিয়া মই এইটো সোমাই দিওঁ ভালকৈ, আৰু নেক্সট আৰ্ট দেখাইছোঁ আপোনালোকক, অলপ ৰিয়েলিষ্টিক বনাইছিলোঁ নেক্সট আৰ্টটো, হ্যাঁ? নেক্সট আৰ্ট হ'ল এইটো, এইটো এটা বাচ্চা, হ্যাঁ, নেটৰ পৰা আঁকিছোঁ, কি নেটৰ পৰা চাই চাই আঁকিছিলোঁ। এইটো আপোনাৰ পেঞ্চিল, এতিয়া কথা হ'ল পেঞ্চিল আমি কি ব্যৱহাৰ কৰিছোঁ, এইটো আৰ্ট। তো এইটো আৰ্টত পেঞ্চিলবোৰ ধৰি লওক আমি আৰ্ট লাইন পেঞ্চিল ব্যৱহাৰ কৰিছোঁ, লাভ আৰ্ট লাইন। তো আৰ্ট লাইন পেঞ্চিল কি হয়, শ্বেডিং পেঞ্চিল এটা, সেই শ্বেডিং পেঞ্চিলৰ গ্ৰেডবোৰ থাকে, 2B, 1B, চৰি 2B ন 2B, 4B, 6B, HB, এনেকুৱা ধৰণৰ 10B লৈকে থাকে। তো সেই গ্ৰেড ব্যৱহাৰ কৰি কৰিছোঁ।
সেই আৰ্টটো চাই মই ইয়াতে চাইছোঁ যে পেঞ্চিল ক'ত ডাৰ্ক বেছি আছে, য'ত ডাৰ্ক বেছি তাতে টেম্বি ইউজ কৰিছোঁ, য'ত লাইট বেছি তাতে লাইট পেঞ্চিল ইউজ কৰিছোঁ, ডুবি পেঞ্চিল কৰিছোঁ, এনেধৰণে ছবিটো আঁকিছোঁ, ঠিক আছে। যদি এনেকৈ ছবি যদি আঁকি দেখাব লাগে দেখাই দিম আপোনালোকৰ, কথা নাই, ঠিক আছে। এতিয়া মই সোমাই দিওঁ এতিয়া আৰ্ট, তাৰপিছত আপোনাৰ নেক্সট আৰ্ট কিবা নাম আছিল তেখেতৰ, নিতুমণি শইকীয়া, নিতুমণি শইকীয়া, ঠিক আছে। এইটো বাৰু আমি এপিছত চাম। আৰু বাকী এইটো চাওক, এইটো পেইণ্টিং হ'ল চাৰকল পেঞ্চিল, চাৰকল পেঞ্চিলৰ পেইণ্টিং। ত' এতিয়া চাৰকল পেঞ্চিলৰ পেইণ্টিংটো কেনেকৈ কৰিছোঁ এইটো পূৰা খুলি নেদেখাওঁ, নহ'লে লেতা পেতা হৈ যাব। মই মানে ইমান এটা ভালকৈ সেই কৰা নাই আৰু স্প্ৰে মৰা নাই। তাৰমানে আমাৰ ধৰি লওক চাৰকল পেঞ্চিল কৰিলে আঙুলিত টাচ কৰিলে কি হয়, টাচ কৰিলে লাগি যায় আঙুলি। ত' লগাৰ কাৰণে নহোৱাৰ কাৰণে আমি এটা স্প্ৰে মাৰিব লাগে, যিটো স্প্ৰে আপোনাৰ কেমলিনৰ পায়, কেমেলৰ পায়, সেই স্প্ৰেটো মৰাৰ পিছত পেঞ্চিলটো দাঙ নালাগে। চাৰকল পেঞ্চিল মই কোনটো ব্যৱহাৰ কৰিছোঁ, কেমলিনৰ চাৰকল পেঞ্চিল ব্যৱহাৰ কৰিছোঁ ৰিয়েলিষ্টিক লুক কৰাৰ কাৰণে। এতিয়া চাওক, য'ত ডাৰ্ক তাতে ডাৰ্ক ইউজ কৰিছোঁ, য'ত লাইট তাতে মিডিয়াম চাৰকল পেঞ্চিল ইউজ কৰিছোঁ, য'ত বেছি লাইট তাতে আমি হাৰ্ড চাৰকল ব্যৱহাৰ কৰিছোঁ, ঠিক আছে। চফ্ট চাৰকলটো হ'ল আপোনালোকৰ ডাৰ্ক। এতিয়া আমি আৰু এটা হাইপাৰ ৰিয়েলিষ্টিক পেইণ্টিং কৰিছোঁ, অলপ ৰিয়েলিষ্টিক বুঢ়া মানুহ, ঠিক আছে, পূৰা ব্লেক বেকগ্ৰাউণ্ড, আঙুলি চাঙুলি বনাইছোঁ। তো এতিয়া আমি এই এইটো চাইছে এনেকৈ কেনেকৈ বনায় এইটো পিছত আপোনালোকক দেখাই দিম। এইটো এটা বনাইছোঁ আৰু এইটো চাওক ৱাটাৰ কালাৰ। মই আৰু এটা পেপাৰৰ কথা কওঁ, আইভৰি পেপাৰত মানে যিটো মই আইভৰি পেপাৰ ব্যৱহাৰ কৰি আছোঁ, সেই আইভৰি পেপাৰৰ আপোনালোকে যদি ৱাটাৰ কালাৰ কৰে বেয়া পটককৈ নহয়। কিয় নহয়, পেপাৰবোৰ তাৰমানে বহুত মোটা হয়। মোটা মানে কেনে মোটা হিচাপ, এইটো আৰ্ট নেদেখাওঁ মই আপোনালোকক, এই দেখিছেনে এইটো আৰ্ট, এইটো আৰ্টত যেনেকৈ মোটা সেনেকুৱা ধৰণৰ পেপাৰটো মোটা হয়। তো সেইটো মানে ভাল লাগে আৰু কিবা এটা, সেইকাৰণে ৱাটাৰ কালাৰ কৰিলে পানীবোৰ বেয়া নহয় তাৰমানে। এইটো এটা কৰিছোঁ, এইটো অমিতাভ বচ্চনৰ জয় সিংহ কিবা এটা ফিল্ম আছিল এটা, সেই ফিল্মৰ গুৰু আছিল। তাৰপিছত নেক্সট আৰ্ট, আৰু এটা পেইণ্টিং বনাইছোঁ, এইটো পাপা কিলি, আৰু এইটো বনাইছোঁ ৱাটাৰ কালাৰ। এইটো আপোনাৰ ৱাটাৰ কালাৰ হয় মোদীজি ৱাটাৰ কালাৰ বনাইছোঁ। এইটো মানে এটা ৰিয়েলিষ্টিক বনাব পৰা নাই। আৰু বনাইছোঁ বহুত ধৰণৰ, আৰু এটা মানুহে পৰ্ট্ৰেইট বনাব দিছিল, এইটো বনাইছোঁ। চাওক বন্ধু, যদি আপোনালোকে পেইণ্টিং যদি বিচাৰে কেনেকৈ বনাব লাগে, কেনেকৈ কি কৰিব লাগে, মই দেখাই দিম। আৰু কিছুমান ব্যক্তি যদি ধৰি লওক পেইণ্টিং অৰ্ডাৰ দিব বিচাৰে যে মোৰ চেহেৰা বনাই দিয়া, মই আপোনালোকক পইচা দিম, সেই ধৰণত মই বনাই দিব পাৰিম, ঠিক আছে। তো এতিয়া কথা হ'ল, এইটো এটা পেঞ্চিল, চাৰকল পেঞ্চিল ব্যৱহাৰ কৰিছোঁ। এইটোও চাৰকল পেঞ্চিল, এইটো ৰিয়েলিষ্টিক, অলপ ৰিয়েলিষ্টিক লুক বনাইছোঁ। আৰু এতিয়া আমাৰ এইখিনি পেইণ্টিং। এতিয়া পেপাৰৰ কথা কওঁ, ৰ'ব, পেপাৰৰ কথা কোৱাৰ আগত আৰু এটা দেখাই দিওঁ মই কিমানখিনি মানে কিমানখিনি কৰিছোঁ। অলপ এটা আৰ্ট নতুনো বনাইছোঁ, এই আৰ্টটো চাওক, এইটো পিৰেটছটো বনাইছোঁ। এইটো এইটো চাওক, অলপ অলপ হৈছে, বেছি হোৱা নাই, কমপ্লিট অলপ অলপ হৈছে, অলপ অলপ হৈছে। তো এইটো বনাই আছোঁ, এতিয়ালৈকে কমপ্লিট হোৱা নাই। এতিয়া আমি পেপাৰৰ কোৱালিটি কথা ক'ম, মানে আমি কোনটো পেপাৰ ব্যৱহাৰ কৰোঁ আৰু কিহৰ কাৰণে ব্যৱহাৰ কৰোঁ এইটো ক'ম আপোনালোকক। এই চাওক, ইয়াতে মোৰ ব্লেংক পেপাৰ আছে এটা, এইটো পেপাৰ, এইটো পেপাৰ হ'ল আইভৰি পেপাৰ, এইটো পেপাৰ হ'ল আপোনালোকৰ আইভৰি পেপাৰ। আইভৰি পেপাৰত কি হয় আপোনালোকৰ, তাৰমানে পাতল, মানে বস্তুটো পাতল নহয়, চাৰ্ট পেপাৰৰ দৰে যেনেকৈ পাতল সেনেকৈ নহয়, মোটা হয়। তো সেইকাৰণে আমি কৰি ভাল পাওঁ। ইয়াতে আমি যদি কিবা এটা ডাৰ্কে কৰোঁ, ডাৰ্ক বহি যায়, দেখাটো ভাল লাগে আৰু মানে ধুনীয়া, খুব ধুনীয়া হয় আৰ্টবোৰ। আৰু আমি পেঞ্চিলো ইউজ কৰোঁ, আৰ্ট লাইন, চাৰকল, এইবিলাক পেঞ্চিল মিডিয়াম ব্যৱহাৰ কৰি কিনে কৰোঁ। পিছে আমি নেক্সট ভিডিঅ'ত দেখাম কেনেকৈ পেইণ্টিং কৰিব লাগে, কিন্তু আপোনালোকে ক'লেহে মই দেখাম, মানে কমেণ্ট ক'লেহে দেখাম যে কেনেকৈ ছবি আঁকিব লাগে, ঠিক আছে। তাৰ আগতে মই একো নকওঁ আপোনালোকক। তো এতিয়া বন্ধুসকল, আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল লাগিছে আৰু মোৰ পেইণ্টিংবোৰ চাগে ভাল লাগিছে। যদি ভাল লাগিছে আপোনালোকৰ মোৰ পেইণ্টিংটো, তেন্তে আপোনালোকে পেইণ্টিংবোৰক মোক লাইক কৰিব পাৰে, ছাবস্ক্ৰাইব কৰিব পাৰে আৰু কমেণ্ট কৰিব পাৰে। গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল লাগিছে। থেংক ইউ, নমস্কাৰ, জয় হিন্দ, বন্দে মাতৰম।